চৰিব পাহাৰ বগাই বগাই আমি ভৈৰা অঞ্চললৈ এটা জিৰণি লৈছোঁ সকলোলৈকে অসমীয়া নৱবৰ্ষ আৰু লগতে হেঁপাহৰ ৰঙালী বিহুৰ বহুত বহুত আন্তৰিক শুভেচ্ছা জনালোঁ যাতে এই নতুন বছৰে সকলোৰে দুখ হৰুৱাই নি সুখময় কৰি তোলে তাৰে কামনা কৰিলোঁ সো ফ্ৰেন্ডছ এতিয়া দেখিব পাৰিছে মই এফালে যাবলৈ ওলাইছোঁ নতুন কাপোৰ পিন্ধিছোঁ কাৰণ নতুন বছৰ আজি পহিলা বহাগ আৰু আমাৰ এইফালে এটা পাহাৰ আছে পাহাৰৰ আজি পুৰা মেলা হ'ব গতিকে আমি তালৈকে যাবলৈ ওলাইছোঁ আৰু অলপমান দূৰ আছে আমাৰ ঘৰৰ পৰা তো অলপ পিছতে আমি যাম লাগিব বেগখন ল'লোঁ যাবলৈ একেবাৰে ৰেডি আজিও যাম আমি ই ৰিক্সাৰে আগৰখনতে আপোনালোকে তো দেখাই পাইছে ফোন কৰিছোঁ আহি আছে দাদাই আৰু আজি মাই দিছে পানী ভৰাই দিব কৈছোঁ দি দিলে এতিয়া বেগত পানীটো ভৰাব লাগে সপোনৰে পাহি তুমি জীবন জোনাকী বাঢ়িছে খানিলে সপোনে কৰে সাজিছে তুমি মই এটি হ'বলে সপোনে কৰে সাজিছে তুমি মই এটি হ'বলে হৃদয়ে মৰম বাঢ়িছে মায়া মায়া মন ৰাখা মিঠা মিঠা প্ৰাণৰ ভাষা লাজৰে উৰণি গুচাই দিয়া হেঁপাহতা চলকাৰী লোৱা সপোনে কৰে সাজিছে তুমি মই পাহাৰ বগাই বগাই আমি ভৈৰা অঞ্চললৈ এটা জিৰণি লৈছোঁ আমি কিমান আৰু দি ৰিক্সা বন্ধ কৰি দিলা হ'বলে সপোনে কৰে সাজিছে আমি পাহাৰৰ ওপৰত আধাটো ঠেলে বহি আছোঁ ভাগৰ লাগি গৈছে কেনেকুৱা লাগিছে পাহাৰত বগাই
সাজিছে মৰম পজাত সোমাই আহা চিনেহি দুবাৰ ঘূৰি চাওক আমি ওপৰৰ পৰা তলিলৈকে আহি পালোঁ এতিয়া মন্দিৰৰ পামেই আৰু নামি আছো এতিয়া পাহাৰৰ পৰা আমি নামি আহিলোঁ এতিয়া অলপ এইফালে মেলা হৈ আছে মেলাত আমি ঘূৰিম এইপিনে মেলা চাইছেনে ঘূৰি ল'ম মেলা দিয়া লাজে লাজে কাষলে আহা বুকুৰ পালেঙত জিৰণি লোৱা সপোনে কাৰে সাজিছে তুমি মই এটি হ'বলে সপোনে কাৰে মেলাৰ ভিতৰত আহি পাইছোঁ এতিয়া আমি মেলাত ঘূৰি আছোঁ এইখনে হৈছে মেলা এটি হ'বলে মেলবিয়া চাওক চকৰি খেলি আছে সপোনৰে পাহি তুমি জীৱ ফাংচন হৈ আছে আমি এতিয়া চাবলৈ যাই আছোঁ আপোনালোকক অলপ দেখুৱাও ফাংচন জোনাকী আজি আমি খেলি এইখিনি বস্তু পালোঁ দেখি আন্ধাৰ হৈ গৈছে দেখা নাযায় এতিয়া আমি ঘৰলৈ যাই আছোঁ আৰু মোৰ এই ভিডিঅ' যদি ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি কোনোবা নতুনকৈ চাই যায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব